সমগ্র দেশৰ লগতে ধনশিৰি মহকুমাটো 74 সংখ্যক গণৰাজ্য দিৱস উদযাপন। সমগ্র দেশৰ লগতে ধনগিৰি মহকুমাটো মহকুমা প্ৰশাসনৰ উদ্যোগত সৰুপথাৰ ৰাজহুৱা খেলপথাৰ প্ৰাংগণত 74 সংখ্যক গণৰাজ্য দিৱস উদযাপন কৰে। আটক ধুনীয়াকৈ সজোৱা সৰুপথাৰ ৰাজহুৱা খেলপথাৰ বাকৰিত ধনগিৰি মহকুমাৰ মহকুমাধিপতি দিনসিংফা বৰুৱাই পতাকা উত্তোলন কৰে। ইয়াৰ পাছতে মহকুমাধিপতিগৰাকীয়ে ৰাইজক সম্বোধন কৰি তেওঁৰ ভাষণ আগবঢ়ায়। পৰৱৰ্তী সময়ত ধনগিৰি আৰক্ষী আৰু বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে পেৰেড অনুষ্ঠান অনুষ্ঠিত কৰে। আৰু এই গণৰাজ্য দিৱসৰ দিনা সৰুপথাৰ ৰাজহুৱা খেলপথাৰত শ্বহীদ কুশল কোঁৱৰৰ পৰিয়ালবৰ্গৰ লগতে যথেষ্ট সংখ্যক জ্যেষ্ঠ নাগৰিক তথা আমন্ত্ৰিত অতিথি উপস্থিত থাকে। এই অনুষ্ঠানতে ধনগিৰি মহকুমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ দলে বিভিন্ন কলা কৃষ্টি প্ৰদৰ্শন কৰে।